এই আঁচনিখন আমি অহা দহ অক্টোবৰৰ পৰা ৰূপায়ণ কৰিব বিচাৰিছোঁ যদিহে আমি মহাবিদ্যালয় আৰু ছাত্ৰীসকলৰ পৰা সহযোগিতা পাওঁ সহযোগিতা মানে এনেকুৱা যে এই তিনিখন ফৰ্ম হায়াৰ ছেকেণ্ডেৰী এটা বিশেষ আমি আজিয়ে স্কুল কলেজত বিতৰণ কৰি আছোঁ যে বিভিন্ন গ্ৰেজুৱেটৰ কাৰণে এটা পাৰ্টিকুলাৰ কালাৰৰ ফৰ্ম এখন এম এ এম এছ চিৰ কাৰণে এটা পাৰ্টিকুলাৰ কালাৰ আৰু আমাৰ বি এড হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে এইধৰণে আমি চাৰিটা কালাৰৰ চাৰিখন ফৰ্ম কৰিছোঁ ফৰ্মত একোৱেই নাই কোন চনত পাছ কৰিলোঁ ক'ত এডমিশ্যন ল'লোঁ কোনো ডকুমেণ্ট দিব নালাগে কোনো কাগজ দিব নালাগে কাৰণ ইতিমধ্যে ছমৰ্থ প'ৰ্টেলত আৰু আমাৰ হায়াৰ ছেকেণ্ডেৰীৰ বাবে দৰ্পণ প'ৰ্টেলত তেওঁলোকে গোটেই ডেটা দিয়ে থৈ দিছে গতিকে আমি ইয়াত কোনো মাৰ্কশ্বিট বিচৰা নাই ফটো ষ্টেট বিচৰা নাই এটেছকপি বিচৰা নাই ইনকামৰ প্ৰমাণ পত্ৰ বিচৰা নাই অৰ্থাৎ গাঁওবুঢ়া মৌজাদাৰ ক'তো যাব নালাগে এখন চিম্পুল ফৰ্ম ইয়াত মাত্ৰ এটাই আছে যে দেউতাক মাকৰ এটা চহী লাগে যাতে দেউতাক মাকে গম পায় যে চৰকাৰে ইমানখিনি মোৰ ছোৱালীজনীক সহায় কৰিছে গতিকে মোৰ আৰ্থিক বোজাটো কিছু পৰিমাণে কমিব আৰু বহু সময়ত কিছু দেউতাক মাক আৰ্থিকভাৱে স্বচ্ছল হোৱাৰ বাবে এনেধৰণৰ আঁচনি ল'ব ইচ্ছাও নকৰে গতিকে ইয়াত ভলেণ্টিয়াৰলি অপট আউট আছে চৰকাৰে কাকো বাদ দিব বিচৰা নাই কোনোবাই যদি নিজে বাদ দিব খোজে তেতিয়াহ'লে আঁচনিখনৰ পৰা নিজে আঁতৰি আহিব পাৰে কিন্তু আডাৰৱাইজ ই এটা ইউনিভাৰ্চেল স্কীম অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ আৰু পষ্ট গ্ৰেজুৱেট ফাৰ্ষ্ট ইয়েৰৰ আমি সকলোকে ইয়াত সামৰি ল'ব খুজিছোঁ এতিয়া প্ৰশ্ন আহিব যে ছেকেণ্ড ইয়েৰত আমি পামনে নাই ছেকেণ্ড ইয়েৰত আমি পাম তাত খালী সৰু দুটা আমি কণ্ডিশ্যন আছে যে ছোৱালীজনীয়ে এটা পাৰ্চেণ্টেজ এটেণ্ডেঞ্চ সদায় লাগিব আমি তাক ধৰি দিম যিটো কলেজত সাধাৰণতে এইটো এটেণ্ডেঞ্চ লাগে পৰীক্ষা দিবৰ কাৰণেও আৰু ছোৱালীজনীৰ কোনো ধৰণৰ কেৰেক্টাৰ অৰ ক্ৰিমিনেল এক্টিভিটিজত ইনভলভ হ'ব নালাগিব এই দুটাই সৰু এটা কথা যে তাত এটা কেৰেক্টাৰ চাৰ্টিফিকেট যে ছোৱালীজনী কোনো ধৰণৰ অবিদ্যায়তনিক কামত যিটো আমাৰ সাধাৰণতে প্ৰিন্সিপালজনে দিয়ে কেৰেক্টাৰ মানে সেই কেৰেক্টাৰটোত আমি যাব খোজা নাই কেৰেক্টাৰ মানে অবিদ্যায়তনিক কিবা কাম কাজত আছে নেকি যে স্কুলত ৰেগুলাৰ নহয় কাৰোবাৰ লগত কাজিয়া পেচাল লাগিছে যিটো আমি সাধু ৰেগিঙত জড়িত নহয় এই যিবিলাক এজন ষ্টুডেণ্টৰ কেৰেক্টাৰ ব্যক্তিৰ কেৰেক্টাৰ নহয় যিটো ছাত্ৰ জীৱনৰ কেৰেক্টাৰ সেই কেৰেক্টাৰটো আমি মেইনটেইন কৰিছোঁ নাই কেৰেক্টাৰ এজ এ ষ্টুডেণ্ট এটেণ্ডেঞ্চটো ৰাখিছোঁ নে নাই এই দুটা কথা ক্লিয়াৰ কৰি দিয়াৰ লগে লগে এই ছোৱালীখিনিয়ে ছেকেণ্ড ইয়েৰতো এই পুঁজি পাই থাকিব তাৰপিছত থাৰ্ড ইয়াৰ পাব থাৰ্ড ইয়াৰতো পাই থাকিব যিসকলে ফৰ্থ ইয়েৰ ডিগ্ৰীত এডমিশ্যন লৈছে তেওঁলোকে ফৰ্থ ইয়েৰতো পাব আৰু যিসকল আজি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষত আছে এই বছৰ তেওঁলোকে নাপাব অহা বছৰ ডিগ্ৰীত নাম লগোৱাৰ লগে লগে তেওঁলোকেও এই আঁচনি পোৱা আৰম্ভ হ'ব এই আঁচনিত মই আগতে কৈছোঁ আমি কাকো বাদ নিদিওঁ খালী দুই তিনিটা ধৰণৰ ছোৱালীয়ে এই আঁচনিৰ সুবিধা নাপাব সেইটো হৈছে যে উচ্চতৰ মাধ্যমিক আৰু ডিগ্ৰীত বিবাহিত ছোৱালীয়ে এই আঁচনিটোৰ সুবিধা নাপাব কাৰণ এই গোটেই আঁচনিটো হ'ল বাল্য বিবাহৰ বিৰুদ্ধে গতিকে ডিগ্ৰী থাৰ্ড ইয়েৰলৈকে বা ফৰ্থ ইয়েৰলৈকে অবিবাহিত হৈ থকাটো এই আঁচনিখনৰ ধন নিৰন্তৰভাৱে পাই থকাৰ এটা প্ৰাথমিক স্বত্ব কিন্তু পষ্ট গ্ৰেজুৱেটত যেতিয়া আমি যাম তেতিয়া আৰু আমি বিয়াৰ কথাটো অনা নাই অভিয়াছলি ছোৱালী পষ্ট গ্ৰেজুৱেটত গ'লে বিয়া হ'বও লাগে আৰু আমিও বিচাৰোঁ যে এটা নিৰ্দিষ্ট সময় তেওঁলোক বিবাহিত হওক দ্বিতীয়তে যিসকল ডেপুটেশ্যনত পঢ়ে বি এড বহুত আমাৰ শিক্ষকে ডেপুটেশ্যনত পঢ়ে অৰ্থাৎ চৰকাৰৰ দৰমহা পাই থাকে তেওঁলোকে এই আঁচনিটোৰ সুবিধা নাপাব কাৰণ তেওঁলোকে নিয়মিত দৰমহা পাই থাকে মন্ত্ৰী সংসদ আৰু বিধানসভাৰ সদস্যসকলৰ সন্তান এই আঁচনিৰ বাবে যোগ্য বুলি বিবেচিত নহ'ব আৰু এটা সৰু বৰ্গ এই আঁচনিটোৰ অধীনত নাহে সেইটো হ'ল যিসকলে হায়াৰ ছেকেণ্ডেৰীত ফাৰ্ষ্ট ডিভিজন পোৱাৰ কাৰণে স্কুটি এখন পাব কাৰণ স্কুটি আমি ষাঠি হাজাৰ টকা দিয়েই দিওঁ গতিকে তেওঁলোকক আৰু এই আঁচনি আমি অনা নাই আৰু বিয়া নহৈ পঢ়ি থাকিবৰ কাৰণে স্কুটীখনেই এটা যথেষ্ট ডাঙৰ প্ৰেৰণা গতিকে দ্বিতীয় প্ৰেৰণা এটাৰ প্ৰয়োজন আমি নাই বুলি ভাবিছোঁ গতিকে হায়াৰ ছেকেণ্ডেৰী যিসকলে স্কুটী পাব তেওঁলোকো এই আঁচনিটোৰ অধীনত নাহে কিন্তু এই বছৰ আমি নৱেম্বৰ মাহৰ ভিতৰতে সকলোকে স্কুটি আমি দি দিম যাতে আজি তেওঁলোকো আমাৰ মাজত আছে তেওঁলোকে ভাবিব যে স্কুটীখন আমি কেতিয়া পাম আমি নৱেম্বৰৰ ত্ৰিছ তাৰিখৰ আগতে আমি স্কুটিখন দিয়াৰ ব্যৱস্থা কৰিম এতিয়া এই আঁচনিত কোনে কিমান টকা পাব যিসকলে একাদশ শ্ৰেণীত নাম লগাইছে তেওঁলোকে দহ মাহ প্ৰতি মাহত এহেজাৰ টকাকৈ পাব তাৰমানে টেন থাউজেণ্ড ৰুপিজ তেওঁলোকে পাব বা পাৰ মান্থ এহেজাৰ টকা কৰি তেওঁলোকৰ বেংক একাউণ্টত আমি ট্ৰাঞ্চফাৰ কৰিম বেংক একাউণ্টত টকা ট্ৰেন্সফাৰ কৰিলে এটা ডাঙৰ সুবিধা হ'ল যে প্ৰত্যক্ষভাৱে পাব পাৰি অসুবিধা হ'ল কেতিয়াবা আমি যদি একাউণ্টটো কে ৱাই চি কৰি নাথাকোঁ একাউণ্টটো বন্ধ হৈ যায় টকাটো পোৱাত অসুবিধা হয় গতিকে ছাত্ৰীসকলে প্ৰতি ছমাহত যাতে একাউণ্টটো কে ৱাই চি কৰি ৰাখে যিটো ন' ইয়ৰ একাউণ্ট বুলি কয় তাৰ বাবে মই অনুৰোধ কৰিম স্নাতক প্ৰথম বৰ্ষত যিসকলে নামভৰ্তি কৰিব তেওঁলোকক আমি বাৰশ পঞ্চাছ টকাকৈ আমি দিম আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমত যিসকলে নামভৰ্তি কৰিব বা বি এডত যিসকলে তেওঁলোকক তেওঁলোকে নামভৰ্তি কৰিব তেওঁলোকক আমি পঁচিছশ টকা দুই হাজাৰ পাঁচশ টকা দিম অৰ্থাৎ দুহেজাৰ পাঁচশ টকা মাহত পালে পি জি পঢ়া ছোৱালী এজনীৰ জীৱনটো বহুত সহজ হৈ পৰিব আৰু এই উদ্দেশ্যে এই আঁচনিখন আমি আৰম্ভ কৰিব খুজিছোঁ জুন আৰু জুলাই মাহত এই আঁচনিখনৰ পুঁজি আমি নিদিওঁ কাৰণ সেইটো গৰম বন্ধৰ সময় ছোৱালীসকল ঘৰতে থাকে জুন জুলাইত নিদিওঁ বাকী দহ মাহ বা বছৰটোৰ বাকী দহ মাহৰ পুঁজি আমি তেওঁলোকক যোগান ধৰিম এই বছৰ মই আগতে কৈছোঁ যে আমি দহ অক্টোবৰৰ পৰা আৰম্ভ কৰিব খুজিছোঁ আঁচনিখন প্ৰথম মই আশা কৰোঁ যে আমি যাতে দহ অক্টোবৰৰ পৰা এই আঁচনিখন ৰূপায়ণ কৰিব পাৰোঁ তাৰ বাবে আগষ্ট মাহৰ ত্ৰিছ তাৰিখৰ আগতে প্ৰপত্ৰসমূহ যাতে পূৰণ কৰি আমাক দিয়ে কাৰণ গোটেই ছেপ্টেম্বৰ মাহটো আমাক ভেৰিফিকেশ্যনৰ কাৰণে লাগিব কিন্তু যদি কলেজৰ পৰা ছেপ্টেম্বৰত ফৰ্ম আহে তেতিয়া আমি নৱেম্বৰৰ দহ তাৰিখেহে আঁচনিখন ৰূপায়ণ কৰিব পাৰিম দহ তাৰিখ দিনটো কিয় দহ তাৰিখে আমি অৰুণোদয় দিওঁ পেঞ্চনো দিওঁ ইয়াৰ লগতে নিযুত মইনা আঁচনিখনৰো ধন তেওঁলোকে দহ তাৰিখে পাব পাৰিব মই আগতে কৈছোঁ যে ফৰ্মখনত একোৱেই নাই ফৰ্মখনত খালী নামটো দিব লাগে বিবাহিত অবিবাহিত লিখিব লাগে দেউতাকৰ নাম লিখিব লাগে নেম অফ ফাডাৰ লিখিব লাগে ৰিলিজিয়ন লিখিব লাগে মোবাইল নম্বৰটো দিব লাগে এড্ৰেছ দিব লাগে আধাৰ নম্বৰ দিব লাগে বিধানসভা সমষ্টিটোৰ নাম দিব লাগে কলেজখনৰ নাম দিব লাগে বিশ্ববিদ্যালয়খনৰ নাম দিব লাগে ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব লাগে একাউণ্ট নম্বৰ দিব লাগে অৰ্থাৎ আজি ইয়াতে গোটেই ছোৱালীসকল কলেজসমূহৰ ছোৱালী আজি আমাৰ লগত জড়িত হৈ আছে বহি লগে লগে লিখি দিব পাৰে খালী এক এক ৰাতি ঘৰলৈকে লৈ যাব লাগিব কাৰণ দেউতাক মাকৰ চহীটো লাগিব তাৰপিছত প্ৰিন্সিপালসকলে ভেৰিফিকেশ্যন কৰি আমাক ফৰ্মখন গতাই দিব আমি শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে অত্যন্ত কম সময়ৰ ভিতৰতে আজি এই আঁচনিটো আমি ৰাইজৰ সন্মুখলৈ উলিয়াই দিব পাৰিছোঁ লোক আঁচনিখনৰ মূল কেন্দ্ৰবিন্দু ছাত্ৰীসকলৰ পৰাও মই সহায় সহযোগিতা বিচাৰিছোঁ